সকলোকে বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মৰমৰ বন্ধু বান্ধৱীসকল, মই দেৱজ্যোতি হৰণে মোৰ ইউটিউব চেনেল দেৱ অসমলৈ স্বাগতম জনাইছোঁ। অৱশ্যে আজি মই ঘৰত মোবাইলটো বনাব নোৱাৰিলোঁ, তাৰ কাৰণে বেয়া নাপাব। ঘৰতো বিশ্বকৰ্মা পূজা কৰিছিলোঁ, কিন্তু বহুত কাম থকাৰ বাবে মই বিশ্বকৰ্মা পূজাটো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ ঘৰতো। সেইকাৰণে মই এতিয়া জিমত গৈ আছোঁ। জিমৰ অৱস্থাটো ইমান এটা ঠিক নহয়, তথাপিও বাৰু আপোনালোকক দেখাওঁ। চৰকাৰী জিম হয়, কলেজৰ জিম। তো বন্ধক জিম চাওঁ আমি। এয়া সব ভদ্রভাবে বহি আছে, সব এইবিলাক জিমৰ ভদ্র লৰা হয়। এজন দাদা হয় আৰু এইটো বিশ্বকৰ্মা মূৰ্তি হয় আমাৰ। চ' মই কৈছোঁহে এবাৰ যে ঘোড়েশ্বৰৰ জিমটো খুব বেয়া অৱস্থাত আছে, চৰকাৰী জিম হয়। তথাপিও মই আপোনালোকক দেখুৱাম, আহকচোন জিমটো চাওঁ এবাৰ। জিম চালো আমি, এতিয়া খিচুড়ি খাব যাইছো। মনত আমি খিচুড়ি খাওঁ, শেষত এবাৰ মূৰ্তিটো সেৱা কৰি যাওঁ। মূৰ্তিটো সৰু হৈছে, এ কথা নাই, চলি যাব। 1000 টকা লৈছে মূৰ্তিটো। আমি সকলোৱে মিলি জুলি পইচা তুলি কিনিছো আৰু এই মূৰ্তিটো। যাওঁ এক ঘণ্টা পিছত। চ' মই কলেজত খিচুড়ি খাই উঠি বহুত ভাগৰ লাগে, সেইকাৰণে মই ঘৰত অলপ ৰেষ্ট ল'ব গ'লোঁ। তাৰপিছত ৰেষ্ট লৈ আহি এতিয়া ফ্ৰেছ হৈ ওলাই আহিলোঁ আৰু এতিয়া মই অলপ ঘোড়েশ্বৰত পূজা চাম। ইয়াত মানে ডাঙৰ ডাঙৰ পূজা হৈছে এইবাৰ, চাওঁ আপোনালোকক যদি দেখুৱাব পাৰোঁ দেখুৱাম। আৰু দেখা পাইছে আপোনালোকে, সন্মুখত এয়া পূজা হৈ আছে, ডাঙৰ পূজা, এটা ডিনাৰ হয় সেইটো। আৰু দলংখনৰ ইপাৰেও এটা ডিনাৰ আছে, এয়া এইটো ডিনাৰতো পূজা হৈ আছে। এইটো ট্ৰেক্টৰৰ ডিনাৰ হয়, 2 বছৰ হ'ল এইটো ডিনাৰৰ। এটা নতুন এক্সপিৰিয়েঞ্চ, ধুনীয়া লাগিল। ঘোড়েশ্বৰতো ইমান ডাঙৰ ডাঙৰ পূজা হৈ আছে, আগলৈ আৰু ডাঙৰ ডাঙৰ পূজা হওক তাৰে কামনা কৰোঁ। যদি ঘোড়েশ্বৰৰ কোনোবাই চাই আছে তেতিয়াহ'লে ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা হৈছে। আৰু যদি কিবা ভুল ত্ৰুটি হৈছে মোক ক্ষমা কৰি দিব। আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল, ভিডিঅ'টো বহুত দীঘলো হৈ গ'ল, গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ। এতিয়া মই ঘৰত যাওঁ আৰু ভিডিঅ'টো এডিট কৰিব লাগিব, আপলোড কৰিব লাগিব, গতিকে চাই থাকিব মোৰ ইউটিউব চেনেল দেৱ অসম। মই এতিয়া আজি বনোৱা ভিডিঅ'টোৰ বাবে, থাম্বনেইল ল'বৰ বাবে এই বিল্ডিংটোত আহিছিলোঁ আৰু আপোনালোকক ইয়াৰ নজাৰা এটা দেখুৱাইছোঁ। এক ছেকেণ্ড ৰ'ব, চাওক না নজাৰা। ৱাও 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 ৱাও। ৰ'ব ৰ'ব, ইয়াতকৈ ওপৰত আৰু যাব পাৰে নেকি চাওঁ। ইয়াতকৈ ওপৰৰ পৰা কেনেকুৱাকৈ দেখে এবাৰ চাওঁ আৰু সেইটো আপোনালোকক দেখুৱাইছোঁ। চাওক না ইয়া, মই দেখুৱাইছোঁ, ৰ'ব। চাওক ইয়া ঘোড়েশ্বৰত কিমান গছ গছনি, কি মজা লাগে। আৰু এয়া চাওক কি মজা, কি মজা, নাইচ লুকিং।
চাৰিও মানে সেউজীয়া আৰু সেউজীয়া কেৱন কেৱন সেউজীয়া সেউজীয়া আৰু ঘৰ আৰু সৌকেইটা দেখা পাইছে টাৱাৰ টাৱাৰকেইটা কেনেকৈ থিয় হৈছে চাওকচোন।